খাৰলি হয় এইটো অকণমান সানি লওঁ ইয়াতে বিভিন্ন ধৰণৰ ঔষধি শাক হয় বইল কৰিছোঁ এয়া অকণমান আলু লৈ লওঁ খাৰলিত পিটিকি দিম এয়া খাৰলিত পিটিকিছোঁ এতিয়া ডিউটিত যাব লাগে খাই বৈ ধুনীয়াকৈ এইটো গৰমো পৰিছে আজি অলপ এইদৰে খাই পিনি যাওঁ তেতিয়াহ'লে আৰম্ভ কৰোঁ গৰম গৰম ভাত বহুত গৰম হৈ আছে ওম হৰি ওম এইটো জাতিলাওৰ আগ ধুনীয়া এইটো কলাটো ভেদাইলতা বঢ়িয়া এইটো হৈছে নেফাপু এইদৰে গৰমৰ দিনত খাব লাগে মাজে মাজে পেট ঠাণ্ডা হৈ থাকে বৰ ভেকুৰী এইটো যে অকবিৰি পাত হয় অকবিৰি তিতা এতিয়া মেচাকি তিতা ভেকুৰী খাৰলি আলু নিমখ জলকীয়া এইদৰে খাইছে নাই আপোনালোকে জনাবচোন কেতিয়াবা এনেকুৱা ধৰণে খাদ্য খাব এনেকুৱা ধৰণৰ খাদ্য খাব খুবেই স্বাস্থ্যৰ কাৰণে ভাল বিশেষকৈ গৰমৰ দিনকেইটাত খুব গৰম বেছি পৰি থাকিলে এই ধৰণৰ খাদ্যবোৰে দেহত পেটত শক্তি যোগায় আৰু স্বাস্থ্য ভালে থাকে পেটটো খুব ঠাণ্ডা হৈ থাকে ইয়াতে কোনো দেখিলে আপোনালোকে জুইত মই বইল কৰিছোঁ লোহাৰ কেৰাহীত বিভিন্ন ধৰণৰ ঔষধি পাত শাক মই বইল কৰিছোঁ খুবেই টেষ্টফুল হয় খুবেই ভাল হয় খাব জানিব লাগিব নহয়নে বাৰু খাবচোন কেতিয়াবা এনেকৈ এই ধৰণৰ খাদ্য
ঠিক আছে, আজিলৈ আহিছোঁ। কেনেকুৱা পালে জনাবচোন। যদি ভাল পায় কমেণ্ট দিবচোন। চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ। ঠিক আছে।